কলিয়াবৰত অব্যাহত আছে দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু কলিয়াবৰৰ চাহ বাগিচাৰ ভিন্ন এলেকাত বাঘ দুটাই বিচৰণ কৰিছে আৰু গোধন নিধন কৰিছে। আৰু যি নিধনযজ্ঞ অব্যাহত আছে, বন বিভাগে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত যোৱা শনিবাৰে পিঞ্জৰা স্থাপন কৰিছিল আৰু সোমবাৰে সেই পিঞ্জৰা কাষতে কিন্তু বাঘ গৈছিল, কিন্তু তাৰপিছতে মঙলবাৰে বন বিভাগে সেই পিঞ্জৰা তাৰপৰা আঁতৰাই নিলে। আৰু সেই পিঞ্জৰা কিয় তাৰপৰা আঁতৰাই নিলে তাক লৈ কিন্তু এটা প্ৰশ্ন উত্থাপিত হৈছে, কিয়নো সোমবাৰে সেই পিঞ্জৰা কাষত এটা বাঘ গৈছিল আৰু তাৰপিছতে মঙলবাৰে সেই পিঞ্জৰাটো তাৰপৰা আঁতৰাই নিলে। তাৰপিছতো কিন্তু বাগিচাৰ ভিন্ন স্থানত বাঘে বিচৰণ কৰিছে আৰু পশুধন নিধন কৰিছে। মই দেখুৱাইছোঁ পৰিৱেশে বাগিচাত চাহ শ্ৰমিকে তেওঁলোকে নিজৰ কাম কৰিছে, তাৰ মাজতে চাহ শ্ৰমিকে কাম কৰি থকাৰ মাজতে কিন্তু বাঘে এটা গৰু চিকাৰ কৰিছে আৰু গৰুটো চিকাৰ কৰি সম্প্ৰতি গৰুটো কাষৰ পৰা বাঘটো এই মুহূৰ্তত আঁতৰি গৈছে, কিন্তু বাঘটো চিকাৰ কৰি ইয়াত কিছু কাম কৰিলোঁ। আপোনালোকে যিহেতু এটা গৰু মাৰিছে বাঘে, দেখিছিলে নেকি? মইতো এইটো ছাইডত আছিলোঁ যেতিয়া মাৰিলে গৰু। গৰু এটা মাৰিলে, হয়। বাঘ কেইটা দেখি আহিছিলে? বাঘ ইয়াত আছিলে, এটা ওলাইছিলে আৰু এইফালে দুটা এই বাগানত উঠিলে। ইয়াত ওলাই আছে নেকি বাঘ? এই কেইবাদিনলৈকেতো ওলাই আছে আৰু মানুহ চায়েই আছে। কোন এলেকাত দেখা গৈছে বাঘটো? প্ৰায় বেছি এইটো এলেকাত বেছি ওলায়, এইটো এলেকাত কিয় গৰু, হয়, নগা পথাৰ এইটো এলেকাত মানে গৰু আমাৰ যিমান গৰু গাঁৱত লৈ আহে যে ইয়াত চৰাবলৈ ইয়াতে থাকে প্ৰায়। আপোনালোকে বাগিচাত কাম কৰি থাকে তাৰ মাজতে বাঘ ওলায়, কাম কৰিবলৈ ভয় লগা নাই জানো? ভয়টো লাগে, কি কৰিবি, আমাৰ পেটৰ কাৰণেতো কৰিবই লাগিব আৰু কৰিবলগীয়া হৈছে। আৰু নিশ্চয়কৈ বাগিচাৰ কৰ্মচাৰীয়ে ভয় শংকাৰ মাজতে কাম কৰিবলগীয়া হৈছে। আৰু এগৰাকী মহিলা আছে, আপোনালোকে চাহপাত তুলি থাকোঁতে বাঘ ওলাই যায় ঘপককে, ভয় লাগেনে নাই? ভয়টো লাগিবই ছাৰ, এতিয়া মানে পেটৰ কাৰণেতো আমি কাম কৰিবই লাগিব, হয় নে নহয়? সেই নকৰিলেতো নহ'ব, আমি পেট মৰিব, তেনেকৈ কাম কৰিব লাগিব। তেনেকৈ বাঘে আহি ধৰিব বুলি, ধৰিব বুলিতো ভয় লাগে, তথাপি আৰু মানে জি আছে মানে কৰি আৰু কামটো ব্যৱস্থাটো দিবই লাগিব, নহ'লেতো আমাৰ মানুহৰ বিপদ আহি যাব না, বহুত বিপদ লৈ আমি কামটো কৰি আছোঁ মানে। নিশ্চয়কৈ এনেদৰে দেখা গৈছে এইসকল চাহ শ্ৰমিকে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন এলেকাত তেওঁলোকে কাম কৰি আছে দৈনিক আৰু তাৰ মাজতে বাঘ বিচৰণ কৰি আছে চাহ বাগিচাৰ মাজত। তেওঁলোকে ভয় শংকাৰ মাজতে পুৱাৰ পৰা আবেলিলৈকে তেওঁলোকে কাম কৰিবলগীয়া হৈছে। বন বিভাগে লোকে টহল দিছে ঠিকেই, কিন্তু সকলো এলেকাতে কিন্তু তেওঁলোকে নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তুলিব পৰা নাই, যাৰ বাবে ভয় শংকাৰ মাজতে এই চাহ বাগিচাত তেওঁলোকে কাম কৰিবলগীয়া হৈছে। আৰু যিটো চাহ বাগিচাৰ মাজৰ যিটো পথ আছে, এই পথটো কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা মন্দিৰ সংযোগী পথ। এই পথটোৱে কিন্তু অপ্ৰয়োজনত বহু লোক অহা যোৱা কৰে, এই পথটোৱে বহু লোক বিনা কাৰণত এই পথটোৱে যাতায়াত কৰি থাকে। সেইসকল লোকক কিন্তু নাকি লগাবলৈ প্ৰশাসনে বা আৰক্ষীয়ে যি ধৰণৰ নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিব লাগে তেনে ব্যৱস্থা গঢ়ি তোলা দেখা নাই। আৰু ইয়াত আৰক্ষী মোতায়েন কৰাৰ কথাও তেওঁলোকে কৈছিলে, কিন্তু আজি পৰ্যন্ত তেওঁলোকে কিন্তু এই পথ দুটাৰ মূৰত আৰক্ষী লোক মোতায়েন কৰা নাই। আৰু তাৰ সমান্তৰালকৈ যি বাঘ আছে বাগিচাত বিচৰণ কৰি এটা বাঘ কিন্তু তেওঁলোকে পিঞ্জৰাবদ্ধ কৰিবলৈ পিঞ্জৰা স্থাপন কৰিলে ঠিকেই, কিন্তু সেই পিঞ্জৰাত বাঘ নোসোমালে। সোমবাৰে এই পিঞ্জৰা কাষেদি এটা বাঘ গ'ল আৰু তাৰপিছতে মঙলবাৰে সেই পিঞ্জৰা তাৰপৰা বন বিভাগে আঁতৰাই নিলে। আৰু ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিবলৈ তেওঁলোকে যুঁজা চলাইছে, চাহ বাগিচা বা তাৰ ৰাতি কাষৰে য'ত য'ত বাঘ বিচৰণ কৰে তাত চেন্সৰ কেমেৰা স্থাপনত তেওঁলোকে যুঁজা কৰিছে, কিন্তু সেই পিঞ্জৰাটো পুনৰ ইয়াৰ পৰা আঁতৰাই নিলে আৰু কাৰ্যালয়ত নি পেলাই পিঞ্জৰা ৰাখিলে। কিন্তু তাৰপিছত তাৰ মাজতে দেখা গৈছে বাঘে বাগিচাৰ ভিন্ন এলেকাত ভ্ৰমণ কৰিছে, নগা পথাৰে হওক 12 নম্বৰ 13 নম্বৰ বিভিন্ন বাগানত বাঘে বিচৰণ কৰিছে আৰু সন্ত্ৰাস চলাইছে আৰু ইয়াত চৰিবলৈ গোধন নিধন কৰিছে। এনেদৰে কলিয়াবৰ এই অঞ্চলটোত কামাখ্যা গাঁও, সোণাৰী গাঁও, নাম কামাখ্যা, কলিয়াবৰ চাহ বাগিচা এই অঞ্চলটোত বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাই থকা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।